ৰ বাবে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে মুখ্যমন্ত্ৰীৰ ফালৰ পৰা। আজি গাড়ীগাঁৱৰ দশম শ্ৰেণী ছাত্ৰীৰ দলবদ্ধ ধৰ্ষণৰ মুখ্য অভিযুক্ত বিকি আলীক এনকাউণ্টাৰ কৰা হয়। তেওঁক যেতিয়া সেই স্থানলৈ লৈ যোৱা হৈছিল সেইখিনি সময়ত এটা পলাবলৈ চেষ্টা কৰোঁতে এনকাউণ্টাৰ কৰা হৈছিল বা এনকাউণ্টাৰ হৈছিল বিকি আলীৰ। তাৰ পাছত মুখ্যমন্ত্ৰীৰ প্ৰথম প্ৰতিক্ৰিয়া আহিছে যে এজনক ধৰিছে আন চাৰিজনকো কৰায়ত্ত কৰা হ'ব। এই মুহূৰ্তত বিগ ব্ৰেকিং নিউজ আমি আপোনালোকক জনাব ওলাইছোঁ। বিকি আলী এনকাউণ্টাৰক লৈ প্ৰথমটো প্ৰতিক্ৰিয়া মুখ্যমন্ত্ৰীৰ ফালৰ পৰা আহিছে। প্ৰথমবাৰৰ বাবে মুখ খুলিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। পুলিচে এজনক ধৰিছে আন চাৰিজনকো ধৰিব, এয়া মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ প্ৰতিক্ৰিয়া। আৰক্ষীয়ে সকলো কথা সদৰি কৰিব। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ প্ৰথমটো প্ৰতিক্ৰিয়া বিকি আলী এনকাউণ্টাৰ প্ৰসংগত। এনকাউণ্টাৰৰ পাছতে মুখ্যমন্ত্ৰীৰ প্ৰথমটো প্ৰতিক্ৰিয়া আহিছে। প্ৰথমটো মন্তব্য কৰিছে মুখ্যমন্ত্ৰীয়ে, দশম শ্ৰেণীৰ ছাত্ৰীক দলবদ্ধ ধৰ্ষণৰ মূল অভিযুক্ত আছিল বিকি আলী। গাড়ীগাঁৱৰ দশম শ্ৰেণীৰ ছাত্ৰীক দলবদ্ধ ধৰ্ষণৰ মূল অভিযুক্ত আছিল। এই পৰ্যন্ত পলাতক হৈছে আন চাৰিজন আৰু এই আন চাৰিজনকো শীঘ্ৰেই কৰায়ত্ত কৰা হ'ব বুলি মুখ্যমন্ত্ৰীৰ মন্তব্য আহিছে। পলাতক হৈ আছে ফাইজুল আলী আৰু পিংকু আলী। তাৰ লগতে পলাতক আন দুজন আছে, পুনা আলী আৰু ৰাজা আলীও বৰ্তমান পলাতক। এই চাৰিজনকো সোনকালে কৰায়ত্ত কৰা হ'ব বুলি মুখ্যমন্ত্ৰীৰ মন্তব্য আহিছে। মঙলবাৰে মূল অভিযুক্ত বিকি আলীক আৰক্ষীয়ে কৰায়ত্ত কৰিছিল আৰু সোধপোছৰ বাবে তেওঁ সময় লৈ যোৱাৰ সময়তে তেওঁ পলাবলৈ চেষ্টা কৰাত আৰক্ষীৰ গুলীত নিহত হৈছে বিকি আলী। এই মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ, পুলিচে এজনক ধৰিছে আন চাৰিজনকো ধৰিব, মুখ্যমন্ত্ৰীৰ প্ৰথমটো প্ৰতিক্ৰিয়া বিকি আলীৰ এনকাউণ্টাৰৰ পাছত মুখ্যমন্ত্ৰীৰ প্ৰথমটো প্ৰতিক্ৰিয়া আহিছে। এজনক ধৰিছে আন চাৰিজনকো ধৰা হ'ব আৰু আৰক্ষীয়ে সকলো কথা সদৰি কৰিব। তেওঁ অৱশ্যে এই এনকাউণ্টাৰৰ কথা কিছু সময়ৰ পূৰ্বেহে অৱগত হৈছে বুলিও মন্তব্য কৰে। এটা সভাত বহি থাকোঁতে তেওঁ এই কথা অৱগত হোৱা বুলি সাংবাদিকৰ আগত মন্তব্য কৰে যে এজনক আৰক্ষীয়ে কৰায়ত্ত কৰিছে বা আন চাৰিজনকো শীঘ্ৰেই কৰায়ত্ত কৰা হ'ব। প্ৰথমটো প্ৰতিক্ৰিয়া আহিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ বিকি আলী এনকাউণ্টাৰ প্ৰসংগত। কি ক'লে মন্তব্য এই মুহূৰ্তত আগবঢ়াইছোঁ, কি ক'লে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই? মই বিকি আলী নিহত হৈছে বা গুলি খাই মৃত্যু হৈছে এই কথাটো এইমাত্ৰ ষ্টেজত বহি থাকোঁতেহে মই কোনোবা এটা নিউজ পৰ্টেলত দেখি আছিলোঁ। বিষয়টোৰ সম্পৰ্কে বহুত তথ্য মোৰ লগত নাই, মই পৰৱৰ্তী সময়ত আপোনালোকক আৰক্ষীয়ে বিষয়টোৰ সম্পৰ্কত জনাম। ডেফিনেটলি পুলিচে যদি এজনক ধৰিছে বাকী চাৰিজনকো ধৰিব। মই বিকি আলী নিহত হৈছে বা গুলি খাই মৃত্যু হৈছে এই কথাটো এইমাত্ৰ ষ্টেজত বহি থাকোঁতেহে মই কোনোবা এটা নিউজ পৰ্টেলত দেখি আছিলোঁ। বিষয়টোৰ সম্পৰ্কে বহুত তথ্য মোৰ লগত নাই, মই পৰৱৰ্তী সময়ত আপোনালোকক আৰক্ষীয়ে বিষয়টোৰ সম্পৰ্কত জনাম। ডেফিনেটলি পুলিচে যদি এজনক ধৰিছে বাকী চাৰিজনকো ধৰিব।